Hello sir, how are you? বাৰু দিয়া মই ভালেই আছোঁ। তুমি ভালেই আছা নহয় ন? ছাৰ মোৰ ভালেই। আপোনাৰ ওচৰলৈ মই বিশেষ কাম এটালৈ আহিছোঁ। মোৰ মানে ছিঙি শিকিবলৈ বহুত মন আছে আপোনাৰ পৰা, আৰু বহুত মানুহৰ মুখত শুনিছোঁ আপুনি বহুত ধুনীয়া ছিংগাৰ হয়। বহুত ধুনীয়াকৈ গান ছিংগিং পৰিৱেশন কৰে, মঞ্চত ধুনীয়া ধুনীয়া গানবিলাক পৰিৱেশন কৰে, ধুনীয়াকৈ ছিংগিং চলাই নি আছে আপোনাৰ জীৱনটো। মই বিচাৰোঁ মই আপোনাৰ পৰা আপোনাৰ দৰে এজন ছিংগাৰ হ'বলৈ, সেইবাবে মই আপোনাৰ ওচৰলৈ ছিংগিং শিকিবলৈ আহিছোঁ। আপুনি যদি বেয়া নাপায় মোক অকণমান ছিংগিং শিকাই দিয়া হ'লে মোৰ ভাল লাগিলে। বাৰু মাইনা, মই তোমাক ছিংগিং শিকাই দিম। বাৰু মই তোমাক শিকাম বাৰু। প্ৰথমতে তুমি মোক এটা গান শুনাই পেলাই দেখুৱাচোন বাৰু। তোমাৰ সুৰটো কেনেকুৱা চাই ল'ব লাগিব মই। ঠিক আছে ছাৰ, মই হিন্দী গান এটা শুনাব বিচাৰোঁ প্ৰথমতে। ঠিক আছে, তুমি হিন্দী গান এটাই শুনোৱাচোন, শুনি লওঁ। ঠিক আছে ছাৰ, মই শুনাবলৈ লৈছোঁ। বাৰু ভালেই হৈছে, আৰু বেলেগ এটা শুনোৱাচোন। মই ইমান ধৰিব পৰা নাই, তোমাৰ সুৰটো ভালেই। আৰু এটা শুনাচোন বাৰু, হিন্দী বা অসমীয়া কিবা এটা শুনালেই হ'ল, বাংলা শুনালেও হ'ব। ঠিক আছে ছাৰ, মই আৰু এটা হিন্দীকে শুনাই দিওঁ নেকি ছাৰ? হ'ব, শুনোৱা। হিন্দী এটা শুনাই, অসমীয়া এটাও শুনাই দিবা। ঠিক আছে ছাৰ, মই হিন্দী গান এটা প্ৰথমতে শুনাই দিওঁ। चाहूंगा मैं तुझे सांझ सवेरे, फिर भी कभी अब नाम को तेरे आवाज़ मैं न दूंगा, आवाज़ मैं न दूंगा। ভালেই হৈছে, পিছৰখিনি অকণমান টানিব লাগিব। বাৰু অসমীয়া এটা শুনোৱাচোন। অসমীয়াটো বাৰু তোমাৰ কেনেকুৱা হয়? ঠিক আছে ছাৰ, অসমীয়া এটা শুনাওঁ মই। শিলে শিলে ঠেকা খালে নিজৰাই পাণ, এছেৰেঙা ৰঙা ৰ'দে ৰং দিলে সানি, ৰং দিলে সানি, ৰং দিলে সানি। শিলে শিলে ঠেকা খালে নিজৰাৰে পানী, এছেৰেঙা ৰঙা ৰ'দে ৰং দিলে সানি, ৰং দিলে সানি, ৰং দিলে সানি। মনে যে বিচাৰে মন কোনে দিব আনি, এছেৰেঙা ৰঙা ৰ'দে ৰং দিলে সানি, ৰং দিলে সানি, ৰং দিলে সানি। ভালেই হৈছে বাৰু। এতিয়া তুমি অসমীয়া আৰু হিন্দী গালা বাৰু, মই শিকাই দিম তোমাক ভালকৈ, মই গাই শুনাম বাৰু। তুমি এটা বাংলা এটা গাব পাৰিবা নেকি বাৰু? ছাৰ, বাংলা হ'ব, মই বাৰু গাই দি আছোঁ। টান মাতায় মনটা শুধু তোমায় বলতে চায়, বেসামায় ভাবনাগুলো তোমায় খুঁজে যায়। আমি শুধু চেয়েছি তোমায়, আমি শুধু চেয়েছি তোমায়, আমি শুধু চেয়েছি তোমায়, আমি শুধু চেয়েছি তোমায়। হাই ছাৰ, হৈছে জানো কওকচোন? হৈছে বাৰু, হ'লেও তুমি কিছুমান সুৰ তুমি এৰি দিছা। সেইটো তুমি যদি ভালকৈ কেটচ কৰিব পাৰা, সুৰটো ধৰিব পাৰা, তেতিয়াহ'লে তোমাৰ পাৰফেক্ট হ'ব বাৰু। হ'লেও তুমি শিকিব বিচাৰিছা, আগ্ৰহ কৰিছা, এনেও পাৰিবা বাৰু। তিনিটা তুমি গাই শুনালা, তিনিটা লেংগুৱেজত। আৰু মই তোমাক এতিয়া মই তোমাক বেংগলী যোনটো লেংগুৱেজ, মই সেইটোত এটা
শুনাই লওঁ, তাৰপিছত মই এছামিজ আৰু হিন্দী তোমাক শুনাই দিম বাৰু। ফাৰ্ষ্ট মই বেংগলীটো শুনাই লওঁ তোমাক হা। ঠিক আছে ছাৰ, বাৰু আপুনি কোৱা মতে মই তেনেকৈ ট্ৰাই কৰিম, আৰু আপুনি মোক ফাৰ্ষ্ট শুনাই লওক কোনটো শুনাই। বাৰু তোমাৰ নামটো ফাৰ্ষ্ট মই নাজানিলোঁ, তোমাৰ নামটো কোৱা। অঁ ছাৰ, মোৰ নামটো হৈছে নিকিতা, মিছ নিকিতা। অ'কে, তো তোমাৰ নামটো হৈছে মিছ নিকিতা। অ'কে মিছ নিকিতা, মই ফাৰ্ষ্ট বেংগলীটো শুনাব ওলাইছোঁ, তুমি ভালকৈ মনোযোগ দি শুনিবা। অ'কে। অ'কে ছাৰ। চোখের জলে ভাসি দিলাম মনের ঠিকানা, খেয়ার শোতে চাইলে তুমি অন্য মোহানা, তবু তোমার জন্যে মনের দুয়ার খোলা যে রাখবো, আমি তোমারই থাকবো, শুধু তোমারই থাকবো, আমি তোমারই থাকবো, আমি তোমারই থাকবো। এইটো হৈছে তোমাৰ বেংগলী যোনটো লেংগুৱেজৰ এইটো গানটো শ্বৰ্টকৈ মই গাই তোমাক শুনাই দিছোঁ। এতিয়া আৰু এটা ফাৰ্ষ্ট মই এছামিজটো দি ল'ম, তাৰপিছত তোমাক আকৌ মই এটা হিন্দী এটা শুনাবলৈ মই চেষ্টা কৰিম, ঠিক আছে। ঠিক আছে ছাৰ বাৰু। ফুল ফুলিছে বসন্ত, তুমি জানমণি বহাগৰ, প্ৰতিটো বহাগতে মৰম যাচো তোমাক অন্তৰত, গুণগুণকৈ ভোমোৰা ডাল ফুলি পৰিছে, থোপা থোপে নাৱৰ তগৰ ডাল ভৰি ফুলিছে, অ জানমণি তুমিয়ে মোৰ কামনা বাসনা, তুমিয়ে মোৰ জীৱনৰ ভৰসা, তুমিয়ে মোৰ মানি বেগৰ ধন। ফুল ফুলিছে বসন্তৰ, তুমি জানমণি বহাগৰ, প্ৰতিটো বহাগতে মৰম যাচেও তোমাক অন্তৰত, গুণগুণকৈ ভোমোৰা ফুলে ফুলে পৰিছে, থোপা থোপে নাহৰ তগৰ ডাল ভৰি ফুলিছে, অ জানমণি তুমিয়ে মোৰ কামনা বাসনা, তুমিয়ে মোৰ জীৱনৰ ভৰসা, তুমিয়ে মোৰ মানি বেগৰ ধন। মোৰ মানে এইকেইদিন মানে মই পাৰফৰ্মেঞ্চ কৰি আছোঁ যে মানে বহুত মানে মঞ্চত মানে বহুত বহাগৰ পিছৰ পৰা মানে বহুত হেৰিত মঞ্চত মোক আমন্ত্ৰণ কৰিছিলে, মানে অকণমান ডিঙিটো মোৰ অকণ বেয়া হৈ আছে, তাতে আইচক্ৰীম খালোঁ আৰু গৰমত গম পাইছাই ঠাণ্ডা পানী খাই আছোঁ, মাতটো অকণমান মোৰ ভাঙি আছে, হ'লেও তুমি বুজি পাইছাই মানে বস্তুটো কেনেকৈ হেৰি কৰিব লাগে, কেটচ কৰিব লাগে, হয় নাই। অঁ ছাৰ, বাৰু একো নাই, সেইটো বাৰু নৰ্মেল কথা, ডিঙিটো হেৰি হৈছে, হ'লেও আপোনাৰ নিচিনাটো আৰু কোনো গাব ইমান সহজ নোৱাৰে নহয়। বাৰু মই এটা শুনাই দিওঁ নেকি আছামিছত, মই ভালকৈ মানে আপুনি যেনেকৈ গাইছে মই সেইটো মানে অকণমান মনোযোগ দি শুনিছিলোঁ, এতিয়া মই সেইটো ট্ৰাই কৰি আপোনাক এবাৰ শুনাব বিচাৰোঁ। ছাৰ আপুনি অকণ শুনকচোন। ফুল ফুলিছে বসন্তৰ, তুমি জানমণি বহাগৰ, প্ৰতিটো বহাগতে মৰম যাচো তোমাক অন্তৰত, গুণগুণকৈ ভোমোৰা ফুলে ফুলে পৰিছে, থোপা থোপে নাহৰ তগৰ ডাল ভৰি ফুলিছে, জানমণি তুমিয়ে মোৰ কামনা বাসনা, তুমিয়ে মোৰ জীৱনৰ ভৰসা, তুমিয়ে মোৰ মানি বেগৰ ধন। বঢ়িয়া, ভাল হৈছে নিকিতা তোমাৰ, আৰু অকণমান ট্ৰাই কৰিলে আৰু ভাল হ'ব। হয় নেকি ছাৰ, মই মানে পাৰিছোঁ ন, আপুনি এতিয়া মোক হেৰি আছামিজ এটা শুনালে ন এইমাত্ৰ, আৰু এতিয়া হিন্দীটো বাকী থাকিলে, হিন্দীটো আপুনি শুনাই দিয়ক, মই তাৰ পিছত মই শুনাম। ঠিক আছে বাৰু, মই হিন্দীটো শুনাই দিম হা। सर की जो सर से वो धीरे धीरे पागल हुआ रे मैं धीरे धीरे, सर की जो सर से जो धीरे धीरे पागल हुआ रे मैं धीरे धीरे,
तेरी चुनरिया दिल ले गई तेरी ये बिंदिया दिल ले गई बोले मेरा कंगना धीरे धीरे बोले मेरा दर्पण ধীৰে ধীৰে এনেকুৱা কৰিব লাগিব যাতে সুৰটো পূৰা টানিব লাগিব তুমি বাৰু এটা হিন্দী গাই শুনাবাচোন আকৌ এবাৰ হা বাৰু তুমি অকণমান ৰেষ্ট কৰা কোনটো গাই শুনাব ভাবা মই অকণমান পানী অকণ খাই আহোঁ হা বহাচোন ছাৰ দেখোন অকণমান ৰেষ্ট কৰিব দি গ'ল মই এতিয়া কি গাই শুনা আৰু ছাৰতকৈ দেখোন ময়ে ভালকৈ গাব পাৰিছোঁ এনেইহে আহিলোঁ নেকি শিকিবলৈ অঁ মাইনা তুমি শিকি আছানে ভাবিলা মনতে হয় ছাৰ মই এটা ভাবি থৈছোঁ বাৰু হিন্দী গান এটা মই গাই শুনাই আছোঁ অ'কে গাই শুনোৱা जब भी घूमता रे लाल पीली अखियाँ जब भी घूमता लाल पीली अखियाँ में नहीं डरदा भले ही जलो अखियाँ में नहीं डरदा भले ही मरो अखियाँ टुरुट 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 এইবোৰ তুমি কি গাইছা মই তোমাক ভালকৈ গাবলৈ দিছোঁ হিন্দী ছাৰ এইটোতো হিন্দীয়ে হয় ন এইটোতো ভালেই গাইছোঁ আৰু এতিয়া পুৰা ট্ৰেণ্ডিঙত চলি আছে লাল পিলি আখিয়া বুজিছে ছাৰ ঠিক আছে ভালেই আছে বাৰু যি গোৱা গোৱা ভালকৈ শিকিবা বাৰু আজিলৈ ইমানতে সামৰণি মাৰি দিওঁ কালি সোনকালে আহিবা ঠিক আছে ছাৰ দিয়ক আহিছোঁ